ৰাম মন্দিৰ আন্দোলন সন্দৰ্ভত বিজেপিয়ে প্ৰকাশ কৰিব এখন পুস্তিকা জানুৱাৰীৰ 22 তাৰিখে ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা হ'ব আৰু প্ৰায় তাৰ 2 মাহমানৰ পিছতে লোকসভাৰ নিৰ্বাচন বিজেপিয়ে ৰণকৌশল প্ৰস্তুত কৰিছে বিজেপিৰ নিৰ্বাচনী প্ৰচাৰত ৰাম মন্দিৰে বিশেষ স্থান লাভ কৰিব আৰু এই সন্দৰ্ভত ইতিমধ্যে ৰূপৰেখা প্ৰস্তুত কৰা হৈছে দিল্লীত বিজেপিৰ বিষয়ববীয়াৰ দুদিনীয়া সভাত এই সন্দৰ্ভত স্পষ্ট নিৰ্দেশ দিয়া হৈছে বিজেপিয়ে প্ৰস্তুত কৰিছে 5 দফীয়া কৌশল প্ৰথমটো কৌশল হৈছে ৰাম মন্দিৰ আন্দোলন সন্দৰ্ভত যি আন্দোলনৰ নেতৃত্ব বিজেপিয়ে বহন কৰিছিল যি আন্দোলনৰ আদৱানীৰ নেতৃত্বৰ ৰথযাত্ৰা এক অংশবিশেষ আছিল সেই আন্দোলন সন্দৰ্ভত এক পুস্তিকা প্ৰকাশ কৰিব আৰু সেই পুস্তিকা সমগ্ৰ ভাৰতত বিতৰণ কৰা হ'ব 2 নম্বৰ কৌশলটো হৈছে ৰাম মন্দিৰ নিৰ্মাণক লৈ আৰু এখন পুস্তিকা প্ৰকাশ কৰা হ'ব আৰু সেই পুস্তিকাখনো সৰ্বভাৰতীয় পৰ্যায়ত বিতৰণ কৰা হ'ব 3 নম্বৰ কৌশলটো হৈছে ৰাম মন্দিৰ নিৰ্মাণৰ ক্ষেত্ৰত আদালতৰ মজিয়াত আৰু আদালতৰ বাহিৰত বিৰোধী দলসমূহে মূলতঃ কংগ্ৰেছে যিসমূহ বাধাৰ সৃষ্টি কৰিছিল সেই বাধাসমূহক ৰাইজৰ ওচৰলৈ লৈ যাব বা ৰাইজক অৱগত কৰাৰ প্ৰচেষ্টা চলাব ভাৰতীয় জনতা পাৰ্টীয়ে 4 নম্বৰ কৌশলটো হৈছে যুৱচামক ৰাম মন্দিৰৰ বিষয়ে ৰাম মন্দিৰৰ বুৰঞ্জী ৰাম মন্দিৰৰ ইতিহাস ৰাম মন্দিৰ আন্দোলনৰ ইতিহাসৰ বিষয়ে অৱগত কৰিব আৰু ৰাম মন্দিৰ প্ৰতিষ্ঠা হোৱাৰ সময়ত চাকি বন্তি জ্বলাবলৈ অনুপ্ৰাণিত কৰিব যুৱচামক শেষৰটো কৌশল হৈছে ৰাম মন্দিৰ সন্দৰ্ভত আৰ এছ এছ আৰু বি এছ পিৰ যিসমূহ অনুষ্ঠান থাকিব সমূহ অনুষ্ঠানত বিজেপিয়ে সমৰ্থন আগবঢ়াব 2019 চনৰ নৱেম্বৰ মাহত তদানীন্তন দেশৰ মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈৰ নেতৃত্বত গঠন হোৱা এখন 5-জনীয়া বিচাৰপীঠে এক ঐতিহাসিক ৰায় প্ৰদান কৰি ৰাম মন্দিৰ নিৰ্মাণৰ পথ প্ৰশস্ত কৰিছিল আৰু বাস্তৱ হ'বলৈ গৈ আছে ৰাম মন্দিৰ আৰু যিহেতু ৰাম মন্দিৰ নিৰ্মাণৰ ক্ষেত্ৰত বিজেপিয়ে এক বিশেষ ভূমিকা গ্ৰহণ কৰিছিল গতিকে বাস্তৱ হোৱাৰ পিছত মন্দিৰক লৈ কিছু নিৰ্বাচনী কৌশল নিৰ্বাচন জয়ী হোৱাৰ কৌশল বিজেপিয়ে ৰচনা কৰিছে প্ৰধানমন্ত্ৰীৰ স্পষ্ট কথা 2024 চনৰ নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীয়ে এককভাৱেই 50% অধিক ভোট লাভ কৰিব লাগিব বিজেপিয়ে প্ৰচেষ্টা চলাইছে অতি কমেও 10% ভোট শ্বেয়াৰ বৃদ্ধি কৰাৰ ৰাম মন্দিৰে বিজেপিৰ 10% ভোট শ্বেয়াৰ বৃদ্ধি কৰাত কেনেকৈ ভূমিকা পালন কৰে সেয়া সময়েহে ক'ব ৰাম মন্দিৰ আন্দোলন সন্দৰ্ভত বিজেপিয়ে প্ৰকাশ কৰিব এখন পুস্তিকা জানুৱাৰীৰ 22 তাৰিখে ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা হ'ব আৰু প্ৰায় তাৰ 2 মাহমানৰ পিছতে লোকসভাৰ নিৰ্বাচন বিজেপিয়ে ৰণকৌশল প্ৰস্তুত কৰিছে বিজেপিৰ নিৰ্বাচনী প্ৰচাৰত ৰাম মন্দিৰে বিশেষ স্থান লাভ কৰিব আৰু এই সন্দৰ্ভত ইতিমধ্যে ৰূপৰেখা প্ৰস্তুত কৰা হৈছে দিল্লীত বিজেপিৰ বিষয়ববীয়াৰ দুদিনীয়া সভাত এই সন্দৰ্ভত স্পষ্ট নিৰ্দেশ দিয়া হৈছে বিজেপিয়ে প্ৰস্তুত কৰিছে 5 দফীয়া কৌশল প্ৰথমটো কৌশল হৈছে ৰাম মন্দিৰ আন্দোলন সন্দৰ্ভত যি আন্দোলনৰ নেতৃত্ব বিজেপিয়ে বহন কৰিছিল যি আন্দোলনৰ আদৱানীৰ নেতৃত্বৰ ৰথযাত্ৰা এক অংশবিশেষ আছিল সেই আন্দোলন সন্দৰ্ভত এক পুস্তিকা প্ৰকাশ কৰিব আৰু সেই পুস্তিকা সমগ্ৰ ভাৰতত বিতৰণ কৰা হ'ব 2 নম্বৰ কৌশলটো হৈছে ৰাম মন্দিৰ নিৰ্মাণক লৈ আৰু এখন পুস্তিকা প্ৰকাশ কৰা হ'ব আৰু সেই পুস্তিকাখনো সৰ্বভাৰতীয় পৰ্যায়ত বিতৰণ কৰা হ'ব 3 নম্বৰ কৌশলটো হৈছে ৰাম মন্দিৰ নিৰ্মাণৰ ক্ষেত্ৰত আদালতৰ মজিয়াত আৰু আদালতৰ বাহিৰত বিৰোধী দলসমূহে মূলতঃ কংগ্ৰেছে যিসমূহ বাধাৰ সৃষ্টি কৰিছিল সেই বাধাসমূহক ৰাইজৰ ওচৰলৈ লৈ যাব বা ৰাইজক অৱগত কৰাৰ প্ৰচেষ্টা চলাব ভাৰতীয় জনতা পাৰ্টীয়ে 4 নম্বৰ কৌশলটো হৈছে যুৱচামক ৰাম মন্দিৰৰ বিষয়ে ৰাম মন্দিৰৰ বুৰঞ্জী ৰাম মন্দিৰৰ ইতিহাস ৰাম মন্দিৰ আন্দোলনৰ ইতিহাসৰ বিষয়ে অৱগত কৰিব আৰু ৰাম মন্দিৰ প্ৰতিষ্ঠা হোৱাৰ সময়ত চাকি বন্তি জ্বলাবলৈ অনুপ্ৰাণিত কৰিব যুৱচামক শেষৰটো কৌশল হৈছে ৰাম মন্দিৰ সন্দৰ্ভত আৰ এছ এছ আৰু বি এছ পিৰ যিসমূহ অনুষ্ঠান থাকিব সমূহ অনুষ্ঠানত বিজেপিয়ে সমৰ্থন আগবঢ়াব 2019 চনৰ নৱেম্বৰ মাহত তদানীন্তন দেশৰ মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈৰ নেতৃত্বত গঠন হোৱা এখন 5-জনীয়া বিচাৰপীঠে এক ঐতিহাসিক ৰায় প্ৰদান কৰি ৰাম মন্দিৰ নিৰ্মাণৰ পথ প্ৰশস্ত কৰিছিল আৰু বাস্তৱ হ'বলৈ গৈ আছে ৰাম মন্দিৰ আৰু যিহেতু ৰাম মন্দিৰ নিৰ্মাণৰ ক্ষেত্ৰত বিজেপিয়ে এক বিশেষ ভূমিকা গ্ৰহণ কৰিছিল গতিকে বাস্তৱ হোৱাৰ পিছত মন্দিৰক লৈ কিছু নিৰ্বাচনী কৌশল নিৰ্বাচন জয়ী হোৱাৰ কৌশল বিজেপিয়ে ৰচনা কৰিছে
প্রধানমন্ত্রীর স্পষ্ট কথা, 2024 চনের নির্বাচনত ভারতীয় জনতা পার্টিয়ে এককভাবে 50% অধিক ভোট লাভ করব লাগিব। বিজেপিয়ে প্রচেষ্টা চলাইছে অতি কমেও 10% ভোট শেয়ার বৃদ্ধি করার। রাম মন্দিরে বিজেপির 10% ভোট শেয়ার বৃদ্ধি করাত কেনেকৈ ভূমিকা পালন করে সময় হে কবে।